বাতৰিলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি আজি স্বগৃহলৈ অনা হল বিদ্যা সিং লেক্টৰ মৃতদেহ পইচালাংছৰ সমীপৰ কুমৰিপি গাঁৱৰ ঘৰত ৰখা হৈছে গৃহৰক্ষী জোৱানজনৰ মৃতদেহ ডিফুট মৰণোত্তৰ পৰীক্ষাৰ অন্তত মৃতদেহ গটাই দিয়া হৈছে পৰিয়ালবৰ্গক মৃত বিদ্যা সিঙৰ পৰিয়ালক সহায়ৰ আহ্বান চৰকাৰলৈ মুক্ৰ সংঘৰ্ষত নিহত হৈছে বিদ্যা সিং লেক্টৰ কাইলৈ শেষকৃত্য সম্পন্ন কৰাৰ সম্ভাৱনা আছে পুনৰ কৈছো যি অশান্ত পৰিস্থিতিৰ সৃষ্টি হল আৰু যেনে ধৰণৰ এটা ঘটনা তাত সংঘটিত হল সেই ঘটনাৰ পৰৱৰ্তী সময়তে যেনে ধৰণে বৰ্তমান মেঘালয় বা সীমান্তত উত্তেজনাপূৰ্ণ এক পৰিস্থিতিৰ সৃষ্টি হৈ আছে পশ্চিম কাৰ্বি আংলঙত সেই একে পৰিৱেশে আজিৰ দিনটোতো বিৰাজ কৰিছে এক চেপা উত্তেজনাই বিৰাজ কৰিছে আৰু তাৰোপৰি আমি পুনৰ এবাৰ কম যে যিগৰাকী বিদ্যা সিং লেক্টে যাৰ মৃত্যু হৈছিল গতিকে বিদ্যা সিং লেক্টেৰ মৰণোত্তৰ পৰীক্ষাৰ পিছত ডিফুট মৰণোত্তৰ পৰীক্ষাৰ পিছত আজি মৃতদেহ ঘূৰাই দিয়া হৈছে তেওঁক ঘৰলৈ লৈ অনা হৈছে গৃহৰক্ষী জোৱানজনৰ মৃতদেহ পৰিয়ালবৰ্গক চমজাই দিয়া হৈছে ডিফুট মৰণোত্তৰ পৰীক্ষা কৰা হ'ল আৰু মৃত বিদ্যা সিঙৰ পৰিয়ালক সহায় কৰিবৰ বাবে চৰকাৰলৈ আহ্বান জনোৱা হৈছে মুগ্ৰ সংঘৰ্ষত নিহত হৈছিল বিদ্যা সিং লেক্টে যে সংঘৰ্ষ হৈছিল সেই সংঘৰ্ষত গৃহৰক্ষী জোৱানজনৰ মৃত্যু হৈছিল আৰু গৃহৰক্ষী জোৱানজনৰ নাম হৈছে বিদ্যা সিং লেক্টে ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ সংঘৰ্ষ সন্দৰ্ভত মন্তব্য দিছে যে আৰক্ষীয়ে ইমান গুলীচালনা কৰিব নালাগিছিলে অসম আৰক্ষী ইমান উগ্ৰ হ'ব নালাগিছিলে কিন্তু তাৰো পৰিপ্ৰেক্ষিতত ইতিমধ্যে কোৱা হৈছে যে বিদ্যা সিং লেক্টেৰ পৰিয়ালবৰ্গক যাতে চৰকাৰে সহায়ৰ হাত আগবঢ়ায় যাতে সহায় কৰে সেয়াও সকলোৱে আশা প্ৰকাশ কৰিছে বা সকলোৱে আহ্বান জনাইছে আমি পুনৰ কৈছোঁ যে মৃতদেহ ইতিমধ্যে বাসগৃহত চমজাই দিয়া হৈছে এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু কাইলৈ শেষকৃত্য সম্পন্ন কৰাৰ সম্ভাৱনা পৰিতাও অলপ কষ্ট কৰি দিছে ডেড বডিটো বিচাৰি দিলে আমাক তেখেতে এটা আমি ডেড বডিটো পালোঁ কালি এইটো হেৰি কি কয় ডিফু মেডিকেল কলেজলৈ নিয়া হৈছিলে তেখেতৰ মৰণোত্তৰ পৰীক্ষাৰ কাৰণে তেওঁ এতিয়া মৰণোত্তৰ পৰীক্ষা কৰি বাহিৰে আমাৰ থানাত আনিছে তেখেতৰ হিন্দু ধৰ্মাৱলম্বী সৎকাৰ কৰিব হয় সাময়িক মৰ্যাদা দিব তেখেতলোকক দিব বুলি আমি প্ৰশাসনৰ ফালৰ পৰা গম পাইছোঁ অহাকালি তেখেতলোকৰ সম্ভৱ আজি মৃতদেহটো ৰাখিব অহাকালি তেখেতলোকে সৎকাৰ গম বুলি গম পাইছোঁ হিন্দু প্ৰথাই প্ৰণৱ শৰ্মা আমাৰ সৈতে আছে গতিকে প্ৰণৱে আমাক অধিক জনাব প্ৰণৱ ইতিমধ্যে মৃতদেহ পৰিয়ালবৰ্গক চমজাই দিয়া হৈছে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে কিন্তু প্ৰণৱ তাতোকৈ ডাঙৰ কথাটো হৈছে যে তেওঁলোকে আহ্বান জনাইছে চৰকাৰলৈ যাতে চৰকাৰে তেওঁলোকক সহায়ৰ হাত আগবঢ়ায় গতিকে এই দিশটোৰ ক্ষেত্ৰতো কিন্তু এটা প্ৰশ্ন আছে যে চৰকাৰে কেনেকুৱা ধৰণে সহায়ৰ হাত আগবঢ়াব বা আগবঢ়াব নে নবঢ়ায় সেয়াও এটা ডাঙৰ কথা কাৰণ আপুনি যদি মনত পেলায় যে কালিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছিলে যে এই ক্ষেত্ৰত অসম আৰক্ষীৰ দুখ আছে তেওঁলোকে উগ্ৰ হ'ব নালাগে গতিকে সমগ্ৰ বিষয়টো লৈ বৰ্তমান যিটো এটা মেৰপেচত সোমাই পৰিছে কেনেকুৱা ধৰণে সহায় পাব সেয়াও এটা ডাঙৰ কথা উল্লেখনীয় কথা তথাপিতো প্ৰণৱ মই সমগ্ৰ কথাখিনি আপোনাৰ পৰা জানিম আজিৰ দিনটো যিহেতু মৃতদেহ দিয়া হৈছে গোটেইখিনি কথা আপোনাৰ পৰা সবিশেষ জানিম পাপৰি ইতিমধ্যে যি বিদ্যা সিং লেক্টে আছে ফৰেষ্ট গাৰ্ড সেই ফৰেষ্ট গাৰ্ড গৰাকীৰ মৃতদেহ যোৱাকালি নিশা মেঘালয় প্ৰশাসনে পশ্চিম কাৰ্বি আংলং জিলা প্ৰশাসনক তেওঁৰ যি মৃতদেহ আছিলে সেই মৃতদেহ চমজাই দিছিলে আৰু চমজাই দিয়াৰ পিছত পশ্চিম কাৰ্বি আংলং জিলা প্ৰশাসনে পুনৰ তেওঁৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ বাবে ডিফুলৈ প্ৰেৰণ কৰিছিলে আৰু ডিফুত তেওঁৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ অন্তত আজি কিছু সময় পূৰ্বে ইতিমধ্যে তেওঁৰ মৃতদেহ অনা হৈছে বৈঠালাংছুৰ সমীপৰ যে কুমৰিপি যি গাঁও আছে তেওঁৰ য'ত ঘৰ আছে সেই ঘৰত অনা হৈছে আৰু এই মুহূৰ্তত যদি কওঁ আমি বিদ্যা সিং লেক্টেৰ মৃতদেহ তেওঁৰ বাসগৃহতে আছে আৰু আজি হয়তো তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা নহ'ব প্ৰশাসনৰ ফালৰ পৰা আমি কিছু জানিব পাৰিছোঁ সেই তথ্য আৰু অহা কাইলৈ তেওঁৰ যি সৎকাৰ হ'ব সেই সৎকাৰ অহা কাইলৈ হ'ব আৰু এইখিনিতে যদি আমি এটা কথা কওঁ বিদ্যা সিং লেক্টেৰ যি গৃহ আছে সেই গৃহ অতি দৰিদ্ৰ পৰিয়ালৰ ঘৰ আৰু তেওঁৰ দুটি সন্তানো আছে এটি হ'ল 4 বছৰীয়া সন্তান আৰু এটি হ'ল 1.5 বছৰীয়া সন্তান আৰু তেওঁৰ পত্নীও আছে এই যে পৰিয়াল বিদ্যা সিং লেক্টেৰ মৃত্যুৰ পিছত এই পৰিয়ালটো কেনেদৰে চলিব তাকে লৈ কিন্তু এতিয়া পৰিয়ালৰ লোক চিন্তিত হৈ পৰিছে আৰু এইখিনিতে আমি এটা কথা উল্লেখ কৰিব লাগিব ৰাজ্যৰ যিগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসম আৰক্ষীয়ে যিমান গুলীচালনা কৰিছে সিমান গুলীচালনা কৰিব নালাগিছিল বুলি তেওঁ উল্লেখ কৰিছে সেই উল্লেখ কৰাৰ পিছত কিন্তু এতিয়া চিন্তাৰ বিষয় হৈ পৰিছে যে বিদ্যা সিং লেক্টেৰ কেনেদৰে চৰকাৰৰ ফালৰ পৰা সহায় সহযোগিতা লাভ কৰিব কিন্তু স্থানীয় ৰাইজে তেওঁলোকে এটাই দাবী কৰিছে যে পৰিয়ালটোক কিছু সহায় চৰকাৰৰ ফালৰ পৰা দিব লাগিব কিয়নো তেওঁৰ দুটি সন্তান আছে আৰু তেওঁৰ যি পত্নী আছে সেই তিনিগৰাকী সদস্য কেনেদৰে চলিব কিয়নো বিদ্যা সিং লেক্টে তেওঁৰ পৰিয়ালৰ পোহপালন কৰি আছিলে বা বিদ্যা সিং লেক্টেৰ জৰিয়তে সেই ঘৰটো চলি আছিলে কিন্তু এই মুহূৰ্তত যিহেতু বিদ্যা সিং লেক্টে সঁচাকৈ এটা অতি ডাঙৰ প্ৰশ্ন আচলতে ডাঙৰ প্ৰশ্ন হৈ এতিয়া থিয় হৈছে বুলি এক প্ৰকাৰ ক'ব পাৰি প্ৰণৱ কাৰণ কালি
কালি দিনটো যেটা মুখ্যমন্ত্রী গৰাকীয়ে কৈ দিলে যে উগ্র ৰূপ ধাৰণ কৰিব নালাগিছিল আৰক্ষী কিন্তু জিয়ে নহক তেওঁ কৰ্মৰত অৱস্থাত তেওঁৰ মৃত্যু হৈছে গতিকে তেনে পৰিপ্ৰেক্ষিতত আসলতে এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব গতিকে হেয়া নিশ্চিতভাৱে এক লক্ষণীয় কথা হ'ব এই দিশটো অতিকৈ গুৰুত্বপূৰ্ণ দিশ কাৰণ এটা অতিকৈ দুখীয়া পৰিয়াল দুটিক সন্তান আছে পত্নী আছে গোটেই পৰিয়ালটো পোহপাল দি আছিলে গতিকে সমগ্ৰ বিষয়টো এতিয়া কেনেকৈ গ্ৰহণ কৰে হেয়া কিন্তু লক্ষণীয় হ'ব তাৰোপৰি কাৰ্বি আংলঙৰ তৰফ বা যিহেতু বিধায়কসকলে বা কেনেকুৱা ব্যৱস্থা কৰে সেয়াও এটা ডাঙৰ কথা হ'ব গতিকে সমগ্ৰ বিষয়টো পৰৱৰ্তী সময়ত নিশ্চিতভাৱে এটা ডাঙৰ প্ৰশ্ন হ'ব পাৰে প্ৰণৱ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাম আৰু কেনেকৈ কি ধৰণে আচলতে শেষকৃত সম্পন্ন হ'ব বা চৰকাৰৰ তৰফৰ পৰা কি কথা ক'ব সকলোখিনি পৰৱৰ্তী সময়ত আমি আপোনাৰ পৰা জানিম কিন্তু এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যিহেতু কুমৰূপী গাঁৱলৈ লৈ অনা হৈছে মৃতদেহ আৰু মৰণোত্তৰ পৰীক্ষা কৰা হৈছে আৰু শেষকৃত কাইলৈ হয়তো হ'ব বুলি জানিব পৰা গৈছে খবর অব্যাহত রাখিম সমবিরতি স্টিল এনে কই পরে মাইথন স্টিল এনে কই পরে ধম কই নিউজ হেডলাইন আগ প্রহাইছে পেট সফা আয়ুর্বেদিক সুরন পেট সফা প্রতিদিনে মজা দৃষ্টি আকর্ষণ কৰিছিল কাকতলীয়ভাৱে এতিয়া দুই তারকাৰ চিনেমাৰ একেলগে শ্বুটিং হৈছে অসমতে তেজপুৰৰ পৰা হেমন্ত নাথৰ সহযোগত কাজিৰঙাৰ পৰা বিতুপন বৰা নিউজ 18 অসম নৰ্থ ইষ্ট উদ্দেশ্য আছিল হেলমেট পৰিধানৰ প্ৰতি জনসজাগতা বৃদ্ধি কৰা বিশেষকৈ পাহাড়িয়া অঞ্চলৰ পথসমূহত মটৰ দুৰ্ঘটনা সঘনে সংঘটিত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি অৰুণাচলৰ টাৱাং জিলাত এক বিশেষ কাৰ্যসূচী হাতত লোৱা হৈছিল পাহাৰীয়া জিলাখনৰ সুউচ্চ এটা ষ্টেডিয়ামত গেৰুৱা বগা আৰু সেউজীয়া 2350টা হেলমেটেৰে জয় হিল লিখা হৈছিল পুৱা পুৱা 6:30 বজাত হুইচেল বজাই এই কাৰ্যসূচী মুকলি কৰিছিল অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে এমেজিং নমস্তে ফাউণ্ডেশ্যন নামৰ এটা সংস্থাই লক্ষ্য শিৰোনামেৰে আয়োজন কৰা এই কাৰ্যসূচীয়ে সৃষ্টি কৰিলে বিশ্ব অভিলেখ অৰুণাচলৰ টাৱাং জিলাৰ নাম সোমাল গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডছত নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট এখন বিশেষ বাইক মাটিটো চলিব চলিব পানীটো বঙাইগাঁৱৰ এজন যুৱকে নিৰ্মাণ কৰি উলিয়াইছে এম্ফিবিয়াছ বাইকখন বঙাইগাঁও জিলাৰ যোগীঘোপাৰ দিগন্ত দাস নামৰ এইগৰাকী যুৱকে নিজৰ উদ্ভাৱনী শক্তিৰে দিছে চমক বাইকখন ভালদৰে চাওক ঘৰতে তেওঁ তৈয়াৰ কৰিছে এই বিশেষ বাইক ব্যৱহাৰ কৰিছে বহু ঘৰৰে পেলনীয়া বা বৰ্জিত সামগ্ৰী যেনে কাঠ থাৰ্মকল টায়াৰ লগতে আন কিছু ইলেক্ট্ৰিক সামগ্ৰী আচলতে দিগন্ত দাসে বসবাস কৰা অতি পিছপৰা কচুদোলা অঞ্চলটোত প্ৰায় প্ৰতি বছৰে বানী ধুই যায় আৰু বাট পথ জৰাজীৰ্ণ হৈ পৰে যাৰ বাবে যাতায়াত কৰিবলৈ পথত চলা এখন দুচকীয়া বাহনৰ লগতে পানীত চলিবলৈ এখন নৌকাৰো হয় প্ৰয়োজন আৰু এই কথা মনলৈ অহাৰ পিছতে গোৱালপাৰা মহাবিদ্যালয়ৰ বিজ্ঞান শাখাৰ স্নাতক দিগন্ত দাসে সাজি উলিয়ালে এই বিশেষ বাইকখন
এখন সাধারণ সাইকেলক ইলেকট্রিক সাইকেল হিসাবে বনার পিছত এই বাহনখনক শেহতীয়াকৈ রূপ দিছে এমফিবিয়াস বাইক রূপে। আমার গাড়ি কুমার ইলেকট্রিক রিক্সা চলে জাদা আচ্ছি কামাই কা বাদা কুমার ইঞ্জিনিয়ারিং এক্সিডিং এক্সপেকটেশনস। উভতি আহিছো বিৰতিৰ পাছত। হাজত এজন যুৱকৰ ৰহস্যজনক মৃত্যু। বন্ধুৰ নিমন্ত্ৰণলৈ গৈ মৃত্যু হল বন্ধু অতুল দাসৰ। কেদাৰ মন্দিৰত ভোগ গ্ৰহণ কৰিবলৈ নিমন্ত্ৰণ দিছিল বিজু দাসে। বন্ধুৰ সৈতে দেওবাৰে ভোগ গ্ৰহণ কৰিবলৈ গৈছিল অতুল। ভোগ গ্ৰহণ কৰি আৰু অতুল দাস উভতি নাহিল। পৰিয়ালে মন্দিৰ চৌহদত উদ্ধাৰ কৰিছিল অতুলক। অত্যাধিক মদ্যপান আৰু মুখৰ পৰা ফেন ওলাই আছিল অতুলৰ। অতুল দাসক পৰিয়ালৰ লোকে হাজো এফ আৰ ইউত ভৰ্তি কৰিছিল। উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰিছিল অতুল দাসক। চিকিৎসাধীন অৱস্থাতে দুদিনৰ পিছত অতুল দাসৰ মৃত্যু হয়। অতুলৰ গাত আনকি আঘাতৰ চিনো স্পষ্ট আছে। পৰিয়ালৰ অভিযোগ যে এয়া পৰিকল্পিত হত্যাকাণ্ড। বিজু দাসৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে অতুল দাসৰ পৰিয়ালে। এজন যুৱকৰ মৃত্যুৱে এতিয়া সমগ্ৰ বিষয়টো ৰহস্যঘন কৰি পেলাইছে। এগৰাকী বন্ধু বিজু দাসে নিমন্ত্ৰণ কৰিছিল অতুল দাসক কেন্দাৰ মন্দিৰত ভোগ গ্ৰহণ কৰিবৰ বাবে। বন্ধুৰ সৈতে দেওবাৰে ভোগ গ্ৰহণ কৰিবলৈ অতুল দাস ওলাই গৈছিল। ভোগ গ্ৰহণ কৰি আৰু অতুল ঘৰলৈ উভতি অহা নাছিল। পৰিয়ালৰ লোকে মন্দিৰ চৌহদত বিচাৰি গৈছিল আৰু তাত অতুলক পোৱা গৈছিলে। অত্যাধিক মদ্যপান কৰিছিল, মুখৰ পৰা ফেন ওলাই আছিল। অতুল দাসক ততাতৈয়াকৈ হাজো এফ আই ইউত ভৰ্তি কৰা হৈছিল দুদিনৰ বাবে। যিহেতু দুদিন চিকিৎসাধীন অৱস্থাত আছিল, জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছিলে। তাৰপিছতে দুদিন চিকিৎসাধীন অৱস্থাত থকাৰ পিছতে মৃত্যু হৈছিল অতুল দাসৰ। আনকি অতুল দাসৰ শৰীৰত আঘাতৰ চিন পাইছে। পৰিয়ালৰ অভিযোগ যে এয়া পৰিকল্পিত হত্যাকাণ্ড। অভিযোগ উত্থাপন হৈছে বন্ধু বিজু দাসৰ বিৰুদ্ধে। অতুল দাসক মাতি লৈ গৈছে ৰিজু দাসে নিছে। মই ভোগ খাব গৈছি, ভোগ খাব নি বিজু দাস মাতি নিছি, ভোগ খাব নিছি নি ভালে কৈছি। মা গোটাইলে দুটা বজাত ভোগ খাওঁ আছে, সি আহি পোৱা নাই। তাক পানী চালি ঢালছি, পাঁচটা বজাত খবৰ দিছে, কৈছে অতুল পৰি আছ, মদ খাই নিচে আছে। নিচে হোৱা নাই, তাৰ গোবৰি ওলাই মাৰিছে, মাথাত মাৰিছে, পেটত ফুলছি, মাথাত ফুলি আছ, পেটত ফুলি আছ, তাক খচি খচি মাৰিছে, গোবৰি উলি আছ। আৰু তহঁতি মাৰি ভাল টোপলা বান্ধি ভোগ বান্ধি ধৰিছে, সেই খাওঁ বুলি কৈছে। এতিয়া খাওঁ নাই ভোগখিনি, তাকে মাৰি পেলাই ফেলা থৈ যাবচোন, গোটাই গুচি আহিছে ঘৰৰ পে। কোনো নাই ঘৰত, ঘৰত কোনো নাই, এৰি থৈ আহিছে তাক, এৰি থৈ পেলাই আমি বুটলি আনো। তাৰ বহুত ওজন হৈছে, ডক্তৰো আছে, মানুহ মাৰিছে, মানুহ মাৰি পেলাই ভাল থৈ দিছে, ডক্তৰে এনেকুৱা কৰিছে, কৈছে বেলেগে পৰা নাই, সি পৰি পেলাই মৰা নাই, তাক মানুহ মাৰিছে। ডাইৰেক্ট কৈছে মানুহ মাতি পেলাই আমি কেছ দিছোঁ। আজি মহাবীৰ লাচিত দিৱস। ৰাজ্যজুৰি লাচিতৰ 400 বছৰীয়া জয়ন্তী উদযাপন কৰা হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বিস্তৃত কাৰ্যসূচীৰে লাচিত দিৱসৰ আয়োজন কৰিছে। লাচিত দিৱস উপলক্ষে আজি জিলাই জিলাই হৈছে মাৰ্চ পাষ্ট। শৰাইঘাটৰ লাচিত উদ্যান লাচিত দিৱসৰ আয়োজন কৰা হৈছে। অনুষ্ঠানত ৰাজ্যপাল জগদীশ মুখীয়ে অংশগ্ৰহণ কৰিছে। লাচিত ঘাটতো 400 বছৰীয়া লাচিত জয়ন্তী অনুষ্ঠান অনুষ্ঠিত হৈছে। 2 বজাত আমিনগাঁৱৰ শৰাইঘাট যুদ্ধৰ স্মৃতিত নাও খেল প্ৰদৰ্শন কৰা হৈছে। আজি সন্ধিয়া সকলোকে এগছিকৈ বন্তি প্ৰজ্বলন কৰিবৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনায়। যিহেতু বিভিন্ন ঠাইত আজি লাচিত দিৱস উদযাপন কৰা হৈছে আৰু আমি কৈয়ে গৈছোঁ যে কেইবাদিনীয়া কাৰ্যসূচীৰে লাচিত দিৱস এইবুলি উদযাপন কৰা হৈছে। 400 বছৰীয়া জন্ম জয়ন্তী। দিল্লীৰ পৰিৱেশো আমি দেখুৱাই গৈছোঁ। দিল্লীত আজি যিহেতু অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীও উপস্থিত হ'ব। এই মুহূৰ্তত শিৱসাগৰৰ পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ আছে আমাৰ সৈতে। হয় পাপৰি, শিৱসাগৰতো আজি বিভিন্ন স্থানত লাচিত দিৱস উদযাপন কৰা হৈছে। 1622 খ্ৰীষ্টাব্দৰ আজি দিনটোতে বীৰ লাচিত ফুকনৰ জন্ম হৈছিলে আৰু এইবাৰ 400 বছৰ ধৰিছে। এই 400 বছৰীয়া জন্ম জয়ন্তী শিৱসাগৰ জিলাৰ, মই পুৱাৰ ভাগতে গৈছিলোঁ, শিৱসাগৰ জিলাৰ বেতবাৰী শংকৰদেৱ শিশু নিকেতনত বনাঢ্য কাৰ্যসূচীৰে আজি লাচিত দিৱস তাত উদযাপন কৰিছে। ছাত্ৰ ছাত্ৰীসকলে শোভাযাত্ৰা উলিয়াইছে, সাংস্কৃতিক শোভাযাত্ৰা। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ চহৰৰ লাচিত উদ্যানত। আৰু এই লাচিত উদ্যানতো পুৰণি প্ৰাচীন ৰংপুৰ প্ৰাচীন
স্মৃতিচিহ্ন সংরক্ষণ সমিতি আর শিবসাগর জেলা পরিষদের উদ্যোগত এই শিবসাগরের লাচিত উদ্যানত উদযাপন করা হয়েছে লাচিত দিবস। এয়া দেখিছে বন্তি প্রজ্বলন করেছে বিভিন্নজন আহি এই লাচিত বরফুকনের যে প্রতিমূর্তি আছে শিবসাগর শহরের এই লাচিত উদ্যানত এয়া বন্তি প্রজ্বলনকে ধরে তেওঁক স্মরণ করেছে বীরজনাক আর বিভিন্ন কার্যসূচী লওয়া হয়েছে। মই পুনপ্রথমে ইয়ার যখন উদ্যোক্তা আছে আর মূর কাষত বর্তমান বুরঞ্জীবিদ অধ্যাপক জিতেন বরপাত্র গোহাই আছে তেওঁৰ জানিব বিচারিম কি ধরনের আজি এই বীরজনাক সুঁড়িছে। আমি 2001 সনের এই সময়ের প্রাক্তন বান নিয়ন্ত্রণ মন্ত্রী প্রয়াত প্রমোদ গগৈর নেতৃত্বত এই রংপুর কীর্তিচিহ্ন সংরক্ষণ সমিতির সহযোগত আজি এই লাচিত উদ্যান আর লাচিত প্রতিমূর্তি স্থাপন করেছিল। আর 2001 সনের এটা আমি 22 বছর ধরে লাচিতর এই স্মৃতি দিবস 24 নভেম্বর দিন উদযাপন করে আইসো। আর ইয়াত আমি শিবসাগরের রাইজ আর বিভিন্ন জেলা প্রশাসনের সহযোগত আমি প্রতি বছরেই আজি 22 বছর ধরে পাতি আছো। এই বছরও আমি লাচিত দিবস ইয়াত উদযাপন করবলে লৈছো শিবসাগরের রাইজের সহযোগতে আর জেলা প্রশাসন শিবসাগর জেলা পরিষদের উদ্যোগত। প্রদীপ, আপনাকে ধন্যবাদ জানাম। পরবর্তী সময়ত নিশ্চিতভাবে আমি সংযোগ স্থাপন করি আপনার সঙ্গে। এই মুহূর্তে আপনাকে ধন্যবাদ। আর এই পরিবেশ আমি শিবসাগরের পর দেখালো, আমার সাংবাদিক প্রদীপে আমাকে দেখালে। আর এনে ধরনের যেহেতু লাচিত দিবস আজ উদযাপন করা হয়েছে গুয়াহাটির লাচিত উদ্যানতে উদযাপন করা হয়েছে, আর দিল্লী পরিবেশের কথা আমি কয়ে আছো, আমি পুনপটিয়াক প্রচার অব্যাহত রাখিছো। কালির দিনটির প্রায় 400 বছরের লাচিত জয়ন্তী অনুষ্ঠান অনুষ্ঠিত করা হয়েছে। সমান্তরালভাবে আজি সন্ধ্যার ভাগত একোগোছক বন্তি প্রজ্বলন করবর বাবেও মুখ্যমন্ত্রীগুলো আহ্বান জানাইছে। আর এতে ঠায় ঠায় এনে ধরনের লাচিত বরফুকনের 400 বছরের জন্ম জয়ন্তী আজি পালন করা হয়েছে। আর আমি ইতিমধ্যে কোথায় যে যথেষ্ট আড়ম্বরপূর্ণভাবে পালন করা হয়েছে। প্রথমবারের বাবে ইয়ার মাজতে বিশেষভাবে চর্চালয় আহিছে লাচিত বরফুকনের জন্মস্থান শিবসাগরের গড়গাঁওয়ের সমীপতে আছে লাচিতর শুকতি আলি। শুকতি আলি আছিল লাচিতর পিতৃর নাম। একাংশ বুরঞ্জীবিদ আর শিক্ষাবিদে ঠাওর করেছে লাচিত বরফুকনের জন্মস্থান। 24 নভেম্বর জেলা প্রশাসনের উদ্যোগত আয়োজন করা হয়েছে লাচিত বরফুকনের 400 সংখ্যক জয়ন্তী। বলুকাত নির্মাণ করা হয়েছে বীর লাচিতর প্রতিমূর্তি। আমার সাংবাদিক আছে নবুল কোঁয়ার আমার সঙ্গে থাকবে, কিন্তু তার পূর্বে আমি দেখাইছো বলুকাত কেন উলিয়া হয়েছে। আর এয়া হয়েছে শুকতি আলি, গতি শুকতি আলিতে জন্মগ্রহণ করা বলে কোয়া হয়েছে। আর 400 সংখ্যক জন্মজয়ন্তী উপলক্ষে তাতো এনে ধরনের বলুকা শিল্পীয় অঙ্কন করেছে। শিবসাগরের গড়গাঁওত আছে লাচিতর জন্মস্থান, আর এইবেলি যথেষ্ট চর্চার কেন্দ্রবিন্দু হয়ে পড়েছে এই জন্মস্থানখানি আমি দেখাইছো। আমার সাংবাদিক আছে নবুল আছে, আমি সংযুক্ত হবলে চেষ্টা করি। আর আমি এই কথা উল্লেখ করেছো যে আজি বীর লাচিত দিবস উপলক্ষে যথেষ্ট আড়ম্বরপূর্ণভাবে সরকারে পাতিছে এবার জন্মজয়ন্তী উদযাপন করেছে। আর সেই উপলক্ষে ইতিমধ্যে দিল্লীতে এক আড়ম্বরপূর্ণ পরিবেশ আমি সেয়াও দেখাম কিছু সময় পিছতে। আর আজি যেহেতু কেন্দ্রীয় গৃহমন্ত্রীগুলি আহিব, আর তারপরে আজি সন্ধ্যার ভাগত একোগোছক বন্তি প্রজ্বলন করবর বাবে অনুরোধ জানাইছে বা আহ্বান জানাইছে মুখ্যমন্ত্রীগুলি। আমি এই মুহূর্তত সংযুক্ত হয়েছো আমার সাংবাদিক নবুল কোঁয়ারের সঙ্গে। নবুল, আপনার ওসরলে আহিছো। হয় বাপরি, মই বর্তমান উপস্থিত আছো শিবসাগর জেলার শুকতি আলিত। আর লাচিত বরফুকনের যে 400 বছরীয় জন্মজয়ন্তী সমগ্র দেশজুড়ি পালন করা হয়েছে, আর ইতিমধ্যে বহু বুরঞ্জীবিদে ঠাওর করেছে যে এই স্থানতে লাচিত বরফুকনের জন্ম হয়েছিল। আর ইয়ার স্থানীয় লোক আছে যখন লোকে আসলে এই লাচিত বরফুকনের জন্মস্থান চিনাক্তকরণের ক্ষেত্রে বহু কষ্ট করেছে, আর আমি জানিম আসলে যেহেতু পবিত্র দিন। হয়, আজি 400 বছরীয় লাচিত বরফুকনের জন্ম জয়ন্তীত আমি সকলকে আমি লাচিত বরফুকনের জন্মস্থানের শুভেচ্ছা জানাইছো। এই লাচিত বরফুকনের যে জন্মস্থান, এই জন্মস্থান ইতিমধ্যে এখন আলোচনা চক্রর যোগেদি শিবসাগর বীর লাচিত বরফুকন মহাবিদ্যালয়ত হওয়া আলোচনা চক্রর যোগেদি এইটো নির্ধারণ করা হয়েছিল। ইয়ার শিবসাগর জেলা প্রশাসন, শিবসাগর শিক্ষা বিভাগ আর লাচিত বরফুকন মহাবিদ্যালয় জড়িত হয়ে আছিল। আর এই সকলোরে যে আলোচনার যে শেষ সিদ্ধান্ত, এই সিদ্ধান্ত গম পোৱা গৈছিল যে এই স্থানতেই বীর লাচিত বরফুকনের জন্ম হয়েছিল। আর এই জন্মস্থানতেই আজি আমি 400 বছরীয় জয়ন্তী আমি উদযাপন করছো। আমার জেলা পরিষদের তরফের শিবসাগর জেলা প্রশাসন, শিবসাগর জেলা পরিষদের তরফের ইতিমধ্যে আমাক অশ্বিনী কুমার দলে স্যারের নেতৃত্বত ইতিমধ্যে এই স্থানত একটা বলুকার প্রতিমূর্তি হয়েছে। আজি এই সভা চলি আছে, বিশিষ্ট বুরঞ্জীবিদসকলে তেখেতলোকৰ মন্তব্য আগবঢ়াইছে। আগৰ সকলো এটা সিদ্ধান্ত তেওঁলোকে মত দিছে যে হয় লাচিত বরফুকন শিবসাগর জেলার নাজিরা রাজচক্রর হাঁসরা মৌজার হাঁসরা পঞ্চায়েতের অন্তর্গত শুকতি আলির কাষর শুকতি বাড়িতেই জন্ম হয়েছিল, এই কথাটা প্রতীয়মান গৈছে, যেহেতু তেখেত মোমাইতামলী বরবরুয়া তথা শুকতি বরুয়ার সপ্তম পুত্র আছিল। গতিকে আমি অতি আনন্দিত, আজি খুব আনন্দিতভাবে ইয়াত এই উলহ মালহেৰে এই দিবস পালন করা হয়েছে। আমি বিশেষ
মুখ্যমন্ত্রী মহোদয় আমি মহোদয়ক আমি ধন্যবাদ দিছো যে তেখেতে এই বীর লাচিত জনাক যেদরে পৃথিবীর বুকুত চিনাকি করে দিবর কারণে তেখেতে চেষ্টা চলাইছে সেই চেষ্টায় যাতে অসমিয়া নবপ্রজন্মক উদ্বুদ্ধ করে তার কারণে আমি সকলকে ধন্যবাদ জানাম নবুল। আমি এই মুহূর্তত দেখালো এই যে ফুকুরালি যখন গাঁওর কথা আমি ইতিমধ্যে কইছো, গতি সেই গাঁওখনতে জন্মগ্রহণ করেছে লাচিতে, গতি সেই গাঁওর শুকটি আলিরপা আমাক পুনপটিয়া কই দেখালে বলুকা শিল্পী এগারিয়ে তাত অঙ্কন করেছে প্রতিমূর্তি, সেও আমাক দেখালে নবুল কোঁয়রে।